নমস্কাৰ, অসম আৰু পঢ়ি ইউটিউব চেনেলটিলৈ মই ঋতুমণি নাথে আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আজি আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ কাষ চাপিলোঁ। আজি আপোনালোকৰ বাবে আমি যিটো ভিডিঅ' আগবঢ়াই আনিছোঁ সেই ভিডিঅ'টো অকণমান ব্যতিক্ৰম। আজিৰ ভিডিঅ'টো কেৱল পৰীক্ষাৰ্থীসমূহ অৰ্থাৎ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ্থীসমূহৰ বাবে আমি আজি ভিডিঅ'টো প্ৰস্তুত কৰি আনিছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে যথেষ্ট উপকৃত হ'ব। গতিকে আহক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভনীসকল, মেট্ৰিক আৰু হাই ছেকেণ্ডেৰী পৰীক্ষাৰ্থীসমূহৰ বাবে কেইটামান ছাবজেক্টৰ ওপৰত আমি কিছুমান নোট আপোনালোকৰ বাবে লৈ আহিছোঁ। আচলতে আমাৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক নোটসমূহ দিয়া নহ'ব, আমি এটা ৱেবছাইটৰ বিষয়ে জনাম আৰু তাত গৈ পেলাই আপোনালোকে যিবোৰ বিষয়ে বৰ্তমান এতিয়ালৈকে আপলোড কৰা হৈছে সেই বিষয়সমূহৰ নোটসমূহ আপোনালোকে আহৰণ কৰিব পাৰিব। আৰু সেই ৱেবছাইটটোৰ নাম হৈছে পদ্মেশ্বৰ হেল্থ ছেক্টৰ এইটো, আৰু এই ৱেবছাইটটো চলাইছে কেইজনমান উদীয়মান সমাজ সেৱকে। গতিকে আহক সেই ৱেবছাইটটোৰ পৰা আমি কেনেকৈ নোটছসমূহ আহৰণ কৰিব পাৰোঁ তাৰ বিষয়ে অকণমান চাওঁ। আৰু এটা কথা, আমি এই ৱেবছাইটটো আমাৰ ডেছক্ৰিপশ্যনত দি দিওঁ, আপোনালোকে তাৰ পৰাও ল'ব পাৰিব। প্ৰথমে আমি ইণ্টাৰনেট ব্ৰাউজাৰটো অ'পেন কৰিব লাগিব। ইণ্টাৰনেট ব্ৰাউজাৰটো অ'পেন কৰাৰ পিছত আপোনালোকে গুগলত টাইপ কৰিব লাগিব পদ্মেশ্বৰ হেল্থ ছেক্টৰ। মই ইয়াত চাৰ্চ কৰি থকা হৈছে সেইবাবে প্ৰথমে আহিছে। আপোনালোকক মই লিংকটো বাৰু ডেছক্ৰিপশ্যনত দি দিম। তাৰপিছত আপোনাৰ প্ৰথম যিটো পেজ অ'পেন হ'ব এই পেজটোত চাওক হোম লিখা আছে, আমি ওপৰৰ হোমটোত ক্লিক কৰিব লাগিব। ওপৰ হোমটোত ক্লিক কৰাৰ পিছত আপোনালোকে দেখা পাইছে ক্লাছ 10 ইংলিছ নোট, লেটাৰ ৰাইটিং, ষ্টৰি ৰাইটিং, ৰিপৰ্ট ৰাইটিং, ইম্পৰ্টেণ্ট HSLC গ্ৰামাৰ, আৰু চাওক BA 6th SEM, 4th SEM, তাৰপিছত ক্লাছ 12 ইংলিছ, ক্লাছ 12 অসমীয়া, বহুতকেইটা বিষয়ত ইয়াৰ প্ৰশ্ন উত্তৰ আপলোড কৰা হৈছে আৰু বাকী কিছুমান এতিয়ালৈকে কৰা হোৱা নাই বাৰু। তাৰপিছত আমি উদাহৰণস্বৰূপে অসমীয়া ক্লাছ 10 অল নোটছ ইয়াত ক্লিক কৰিলোঁ। ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে চাওক ক্লাছ 10ৰ অসমীয়াখনৰ যিকেইটা পাঠ আছে সেই গোটেইকেইটা পাঠ ইয়াত আহি গৈছে। নিউটন আৰু সপ্তদশ শতিকাৰ বিপ্লৱ, এইটো হ'ল পাঠ। এই পাঠটো ক্লিক কৰাৰ পিছত আপোনালোকে চাওক পেজ 1, পেজ 2, পেজ 3, পেজ 4 এনেকৈ আহিছে। এই পেজ 1টো আমি ক্লিক কৰি চাওঁ, পেজ 1ত ক্লিক কৰাৰ পিছত এই পাঠটোৰ প্ৰথমখিনি যিখিনি প্ৰশ্ন উত্তৰ সেইখিনি আহিছে। আপোনালোকে চাওক মানে ভাগ ভাগ কৰি দিয়া হৈছে, ফটো আকাৰে আছে। আপোনালোকে যদি ডাউনলোড কৰিব বিচাৰে তেনেহ'লে ফটোখনত অকণমান সময় ক্লিক কৰাৰ পিছত চাওক ডাউনলোড ইমেজ, ইয়াত ক্লিক কৰাৰ পিছত ফটোখন ডাউনলোড হ'ব, সেইটো হয়তো সকলোৱে জানে। পৰীক্ষাৰ্থীসকল, আমি কেনেকৈ ইণ্টাৰনেট ব্যৱহাৰ কৰি আমাৰ পাঠ্যপুথিৰ কিছুমান নোট আমি সংগ্ৰহ কৰিব পাৰোঁ সেইটো কথা আপুনি শিকিলে। আৰু যদি আপুনি শিকিছে তেন্তে আপুনি লগৰজনক শিকাওক, কিয়নো শিকালে জ্ঞান কমি নাযায় অৰ্থাৎ বাঢ়িহে যায়। তেন্তে পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বিদায়, ধন্যবাদ, জয় আহোম।